Hey guys, welcome back to my channel. আজি মই আপোনালোকৰ আগত চিকেন শাহি কোৰমাৰ ৰেচিপি ভিডিও শ্বেয়াৰ কৰিবলৈ যাই আছো। ভিডিওটো ষ্টাৰ্ট কৰাৰ আগতে যদি আপোনালোকে মোক ইনষ্টাগ্ৰামৰ এতিয়ালৈকে ফলো কৰা নাই তে ফলো কৰিব পাৰে। মোৰ ইনষ্টাগ্ৰামৰ আইডিটো ডেসক্ৰিপচনত দিয়া থাকিব। সো বলক ভিডিওটো ষ্টাৰ্ট কৰো। চিকেনখিনি আগতে মই মেৰিনেট কৰি থৈ দিছো। মেৰিনেটৰ কাৰণে 1 চামুচ ৰেড চিলি পাউডাৰ, হাফ চামুচ হালদি পাউডাৰ, নিমখ সোৱাদ অনুসৰি আৰু তেল দি গুটেখিনি ভালদৰে মেৰিনেট কৰি আধা ঘণ্টা থৈ দিছো। আপোনালোকে বেছি সময় থৈ দিব পাৰে। এতিয়া মই এটা কেৰাহীত অলপমান তেল গৰম হ'ব দিছো। তেলখিনি যেতিয়া গৰম হ'ব মই ইয়াতে 4টা মান মিডিয়াম সাইজৰ পিয়াজ কাটি লৈ ইয়াতে দি দিছো আৰু পিয়াজখিনি ভাজি থাকিম যেতিয়ালৈকে পিয়াজৰ কালাৰটো চেঞ্জ হৈ নাযায়। পিয়াজৰ কালাৰখিনি চেঞ্জ হৈ গ'ল, মই এইখিনি কাঢ়ি থম আৰু বাকি থকা তেলখিনিত মই মেৰিনেট কৰা মাংসখিনি দি দিছো। দিয়াৰ পিছত মাংসখিনি ভালদৰে ভাজি লম। মাংসখিনি যেতিয়া আধা ভাজা হ'ব মই ইয়াতে 2টা আলু এনেদৰে দি দিম। আলুটো অপচনেল হয়, আপোনালোকে যদি খাই ভাল পায় তে দিব পাৰে আৰু গুটেখিনি ভালদৰে ভাজি থাকিম। মাংসখিনি ভজা হোৱালৈকে যোনখিনি পিয়াজ আমি ভাজি থৈ দিছিলোঁ সেইখিনি পিয়াজৰ লগত 8টা মান কাজু ভালদৰে গ্ৰাইণ্ড কৰি লম। আৰু মাংসখিনিত মই জালুক, জিৰা, আদা, নহৰু, ধনিয়াৰ এনেদৰে পেষ্ট বনাইছো সেইখিনি দি দিম। আপোনালোকে পেকেট মছলাও দিব পাৰে। ভালদৰে গুটেখিনি ভাজি লম। এতিয়া যোনখিনি পিয়াজৰ পেষ্ট বনাইছিলোঁ সেইখিনি অলপমান পানীৰ লগত দি দিম আৰু গুটেখিনি ভালদৰে ভাজি থাকিম। যেতিয়া মছলাখিনি ভজা হ'ব মই ইয়াতে গ্ৰেভিৰ মতে দি গৰম পানী দিম আৰু পানীখিনি দিয়াৰ পিছত এনেদৰে হাফ বিলাহী এটা কাটি দি দিম। বিলাহীটো অপচনেল হয় আৰু এইখিনি উতল আহিবৰ কাৰণে গেছত থৈ দিম। যেতিয়া অলপ উতল আহিব তেতিয়া মই ইয়াতে কেইটামান ধনিয়া পাত কাটি কানে দি দিম। আপোনালোকে নিদিলেও কথা নাই। গোটেইখিনি ভালদৰে সিজিব, গেছত থৈ দিম। আমাৰ শাহি চিকেন কৰ্মা হৈ গ'ল, মই এতিয়া গেছটো অফ কৰি দিম। সো গাইজ আজিলৈ ইমানে। ভিডিওটো ভাল লাগিলে লাইক কৰি দিব আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব। থ্যাংক ইউ এভৰিৱান।